জীৱনৰ ৰাস্তাত বহুত আগুৱাই আহিলোঁ মই। বহুত যাত্ৰা, বহুত পথ আৰু বহুত মানুহক লগ পালোঁ। কিছুমান মুখে হাঁহি আছিল আৰু কিছুমান মুখত আছিল নীৰৱতা। কিছুমানে হাত ধৰি ৰাখিলে আৰু কিছুমানে মাজপথতে এৰি গ'ল। সফলতা আহিল মূৰৰ ওপৰত ৰ'দ হৈ, বিফলতা আহিল নিৰ্বাক ছাঁ হৈ। কিন্তু দুয়োটাই শিকালে হাতখনৰ ৰেখাৰ দৰে জীৱন কেতিয়াও সহজ নহয় বুলি। বহুত কিবা কিবি দেখিলোঁ, বহুত কিবা হেৰুৱালোঁ। কিছুমান সপোন পূৰ্ণ হ'ল আৰু কিছুমান চুপচাপ চকুৰ কোণতেই থাকি গ'ল। তথাপিও মনে হয় যেন এতিয়াও আৰু এটা বাকী আছে। মনত সাঁচি থোৱা সেই আশাৰ ৰঙনীটো এতিয়াও বিচাৰি ফুৰোঁ মই। মৰীচিকাৰ দৰে দল দল হৈ দৌৰি ফুৰা সেই সপোনবোৰৰ পিছফালে। জানো মই সেয়া হয়তো মাত্ৰ এটা বিভ্ৰম, তথাপিও কিন্তু হৃদয়ে কোৱা নাই থমিবলৈ। সেইবাবেই মই আগুৱাই যাওঁ, ভঙা মন লৈ, আশাৰে ভৰা চকু লৈ, জীৱনৰ এই অন্তহীন পথত। কবিতাটোৰ নাম জীৱনৰ পথত।